ইয়াৰ যে দেখিছা বিশাল নদী, ইয়াৰ এটোপাল পানীও জানে সেইবোৰ কথা। যত দিন দুপুৰতে ৰামৰাজ্যক মিছাই লাগাত কাৰ নিৰ্দেশত হৈছে এইবোৰ আঘাত। সাৱধান, আজি ৰাজহুৱাকৈ ব্যক্ত কৰিছো সেই কৰুণ কথাবোৰ। ৰাজপাটৰ আশীৰ্বাদত বাংলাদেশী বুকু ফিন্দাই দিছপুৰলৈ আগ্ৰাসন। ৰাজপাটৰ কৃপাত বাংলাদেশীক উপযাচী ভূমিদান। বাবৰে বাপ, বাংলাদেশীৰ বিৰুদ্ধে নামাতিবা মাত। আছে নহয় অসমত সিহঁতৰ আপন জাত। ৰাজপাটৰ পাকচক্ৰত বনাঞ্চল ধ্বংস তথা গড় হত্যাৰ জাল। ৰখাতলে অসমৰ ভৱিষ্যৎকাল। কি আচৰিত কথা, ৰাজপাটৰ বোলে 2 হাত হৰ্তাকৰ্তা। এটা হাত আৱলিলকৈ ঘোষণা কৰে আমূল পৰিৱৰ্তন, আনটো হাত দম্বালি মাৰি প্ৰচাৰ কৰে প্ৰকৃতি নিৰাপদ। হায়ৰে কলিৰ কাল, এজন নহয় দুজন জীৱিত স্বামী, ধৰ্মক বিসৰ্জন, প্ৰেমিক জনপ্ৰতিনিধি। মাইক বজাই ঘৰে ঘৰে ভোট ভিক্ষা, ৰাজ সিংহাসন দখলৰ পাছত কিং অফ লংকা। যদি নাই নোট, নিবনুৱাৰ কপালত হৰিব নোৱাৰা লোট। কালৰো কাল হৰিদাস পাল, ভাষা সংস্কৃতি কক বকাইছে বিয়াৰ পান কৰি। কলা টকাৰ লোভত ৰাজপাটৰ নাই টোপনি। দুৰ্নীতিৰ কলংকত মুখ ডুবিলে আবল তাবল বকে, নহলে মানহানি কেছ অথবা মাওবাদী সজাই এই হেকনি দিয়া ফাং পাতে। বিজ্ঞাপনত খিলখিল হাঁহিৰ চমক, পকেটৰ তলেদি মাল নিদিলে প্ৰচণ্ড ধমক। ঢাক ঢোল বজাই মিঠা মিঠা বিভিন্ন আঁচনি, ফ্লপছত পৰিণত অসম কোম্পানী। দালাল চিণ্ডিকেটৰ দপদপনি লীলা, মাৰাত্মক কৰ্কট ৰোগত ৰাজপাটৰ গাড়ীৰ বেগ একেবাৰে সোপা ঢিলা। লাল টুপিৰ লাল কাপ, শূন্যতে গদা ঘূৰাইছে পহৰা চকীত ধৰা সাপ। বতৰৰ কালান্তক ৰূপ, কৃষক বন্ধুৰ মৰণ ফান্দ ডুব। দিল্লীৰ ভয়ত নথখিৰ অসম গগৈৰ, দম আছে মাত্ৰ জ্যোতিষ্ক গুজৰাট মোদীৰ। গণতন্ত্ৰৰ তলে তলে কুমন্ত্ৰণা, ন্যায় প্ৰতিবাদী কোবাই যন্ত্ৰণা। হাই অসমীয়া, কেনেকৈনো বুজাও ছাত্ৰ কৃষক বন্ধুসকল, তোমালোক ভাগৰি নপৰিবা কাহানিও। জাতিৰ আয়ুস আছে এতিয়াও, ভাগৰি নাযাবা। তাতেই তোমালোকৰ মংগল, তাতেই তোমালোকৰ মংগল, তাতেই তোমালোকৰ মংগল।